আছে বহাগিতা মা কঘরলৈ বৰদাসিলা হৈ গছে বনে ফলে ফুলে যাব গৈ ধৰণি শুনিয়া কৰি থৈ মেঘকে ৰজিলে বৰষুণ আহিলে বৰষুণ আহিলে তাতৰে পাততে গামোচা ওলালে মাক ঘৰলৈ বৰদৈশিলা হৈ গছে বনে পাতে ফুলে যাব গৈ ধৰণি ধুনীয়া কৰি থৈ কুলিৰ মাতে শুনি ঐ ৰব মই নোৱাৰো বিহু বিহু লাগি নাচিব লাগে আমি গোটেই ঘৰ পাহৰি আমি তাৰমানে কৰ্মস্থানক আমি এনেকৈ আনন্দ কৰোঁ তাৰ লগতে আমি
ميري بوكولي بيهوتي اهي